জনজাতিসমূহৰ সাজপাৰসমূহ পৰিধান নকৰি মাত্ৰ এযোৰ সাজতেই পৰিৱেশন কৰিম। আমি এই বিষয়ত অজ্ঞাত বুলি নাভাবি মনোৰঞ্জনৰ উদ্দেশ্যে অনুষ্ঠানটি উপভোগ কৰিব বুলি আশাৰে এইয়া আপোনালোকৰ সন্মুখত বল যাওঁ। অসম ভাৰতৰ পূৰ্ব দিশৰ সূৰ্য উঠা দেশ অসম। প্ৰাচীন কালৰে পৰা অসমৰ সূৰ্য বীৰ্য পৰাক্ৰমৰ নানা কৃষ্টি সংস্কৃতিৰে সমৃদ্ধ এই সেউজভূমি প্ৰকৃতিৰ অকৃপণ পৰশত কেউ দিশে উদ্ভাসিত এই আই অসম। বাৰে ৰহণীয়া নানা জাতি এই মোৰ দেশৰ মাটি। সংস্কৃতিৰ য'ত নাই অপচয় শান্তিৰ ভেটি হয় সংহতি, শান্তিৰ ভেটি হয় সংহতি।
ল'ব পাৰোঁ দেশৰ প্ৰান্তে প্ৰান্তে আজি সিঁচৰিত হৈছে অসমৰ গৌৰৱ সেউজীয়া চাহ কুলিৰ কণ্ঠত বসন্তৰ দলিচাখনে প্ৰাণ পাই উঠে সেই সেউজময় বাগিচাৰ ফুলা চাহ গছৰ মাজে মাজে বাগৰুম্বাৰ তালে তালে আমি সবে গাই যাওঁ জননীৰ জয়গান জননীৰ জয়গান জননীৰ জয়গান আসাম দেশে যাইকে বাগানে গাছে ফলে পারে গান্ধীজীৰ প্ৰেমত তাঁতশালে মাতিব জপৰে কাটিব সূতা আই বাই সপোন ৰচিব অসমীৰ চোতালত উপচি পৰিব এই মুগা পাতৰ চেলেং চোলা আই অসমীৰ বিহু বিহু লাগিবনে গাত দুহাতেৰে আঁকিয়ে আঁকিয়ে কঠীয়া তুলি ৰোৱনী হতেও কণ লৈছে আই অসমীৰ নৱপ্ৰজন্ম এখোজ আগুৱাই যোৱা বিশ্বৰ দৰবাৰলৈ অসমক লৈ যাওঁ দেউ চিনাকি কৰাই শংকৰ আজানৰ দেশ অসম একতা সমন্বয়ৰে পৰিপূৰ্ণ নাই কোনো জাতিভেদ নাই কোনো ভেদাভেদ
নাই কোনো উচ্চনিচৰ প্ৰভেদ। এইখনেই আমাৰ অতিকৈ মৰমৰ অসম দেশ, অসম দেশ, অসম দেশ। পুৰা সমনীয়া আমি অসমীয়া অসম বুলিলে পৃথিৱী বলীয়া মহামিলনৰে ঠাই নাই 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 ক'তো দেখা নাই মিচিমি মধুনি জ্যোতিছে নাম শংকৰ মাধৱৰ বৰ গীতি শুনিবা আচাৰ ফকীৰৰে জিকিৰ শংকৰ মাধৱৰ বৰ গীতি শুনিবা আচাৰ ফকীৰৰে জিকিৰ মঘায়ু যাৰ ঢোলে বিশ্ব পুজি নিলে তুলনা নাই বিহুতিৰ সৰ্ববেৰ হুঁচৰি বিহানাম পুকাৰি আইনাম জোৰানা বিয়ানাম মুৰুলি নামনি পূজা পালি গাই নাই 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 ক'তো দেখা নাই মিচিমি মৰমী জ্যোতিছে নাই এইখন দেশ মোৰ আপোন দেশ, য'ত নাই মৰম ভাল পোৱাৰ একতাৰ শেষ। চৌদিশে কেৱল সুখৰ সমাহাৰ, মনত আত্মবিশ্বাস আৰু সন্তুষ্টিৰ উল্লাস। এইখনেই আমাৰ মৰমৰ অসম দেশ। অসমীয়া ডেকা সকলো কৰিব পাৰিম, নালাগে বহুজাতিক কোম্পানীৰ চাকৰি। মনত অদম্য শক্তি আমাৰ, খেতি কৰি খাম আমি পাঞ্জাৱ দেশৰ অনুকৰণ কৰি। মন কৰিলেই চন, বাকৰি মাটিতেই ধন। ওলাই আহ অসমীয়া ডেকাহঁত, নিজৰ প্ৰাপ্যৰ বাবে যুঁজ দে, নতুন ভৱিষ্যতৰ দিশে খোজ দে। দেশৰ অৰ্থনীতি আমি নিজেই কৰিব লাগিব টনকিয়াল, তেনে চহকী হ'ব দেশৰ ভঁৰাল। খেতি কৰবা নদী কান্ধত নানাম হৰচিনবা নদী হাতত কিতাপ লম দিনে ৰাতি কেনেকে খাইছা হেন্থে কৰা খেতি ভাই হেন্থে কৰা খেতি ও পাঞ্জাৱ দেশৰ উদাহৰণ আমি ৰবা নতুন এতিয়া খেতি কৰবা নদী কান্ধত নানাম হৰচিনবা নদী হাতত কিতাপ
মানে ৰঙৰ মেলা বহাগ মানে সুখৰ সমাগম বহাগ মানে সেউজৰ আগমন বহাগ মানে সুন্দৰ আয়োজন অসমীয়া জাতিৰ মেৰুদণ্ড স্বৰূপ অসমীয়াৰ প্ৰাণ হৃদয়ৰ গান জাতিৰ সন্মান আমাৰ সকলোৰে মৰমৰ অসমীয়াৰ বাপুতি সাহোন বহাগৰ বিহুতি মহৰে পিঠিতে গুৱাহাটী উঠিল
নিচা লাগে আমার নিচা লাগে ওই ওই নিচা লাগে নিচা বৈদ্য নিচা পইচা চাৰ ৰাজপথত আজি অকলশৰীয়া নাৰী কি কৰিছ তহঁতে? এৰি দে। নিচাৰ কবলত আজি দেশ নৱপ্ৰজন্ম আজি ঘূণীয়া দুৰ্বল শেষ চাৰিওদিশে নিৰ্যাতিত অবলাৰ হৃদয় বিদাৰক ক্ৰন্দন আজি আই মাতৃৰ বুকুতেই হত্যা ধৰ্ষণ লুণ্ঠন পলাইছে আজি শান্তিৰ কুপৌজনী দেউকা কোবাই প্ৰান্ত ত্ৰাসত আজি কম্পমান জনগণ আজি আমি অলৰ অচল অতল নিনাদ নিথৰ নিশ্চল উশাহ নিশাহ হতাশ নিদ্ৰা গোট বতাহ আশা নিৰাশাৰ মাজত আজি অসমীয়া জাতি কোনো দয়া নাই কোনো মায়া নাই নিজৰ মাজতেই মৰা মৰি কটা কটি ধ্বংসৰ দিশে এই জাতি কি মুছলমান কি হিন্দু কি বঙালী আমি মিলি বান্ধো কপালত টঙালি একেলগে পাতো আমাৰ হেঁপাহৰ বিহু ৰঙালী বিলাও আহা সকলোকে প্ৰেমৰ নিৰ্মালী সৎ চিন্তাৰে গঢ়ো সময় সোণালী শান্তিক মাত অশান্তিক বিদায় দে বেয়া মনটোক পঠিয়াই ভাল মনটোক মাতিছে বুলি খবৰ দে ধৰ্মৰ নামত লুণ্ঠন বন্ধ কৰ মানুহ হৈ মানুহৰ কামত ধৰ আপোন কৰ আৰু দিন শান্তিতময় সত্য এইটোৱেই এদিন জ্বলিব তোৰ চিতা তই পাবি কফি আৰু মই পাম কবৰ সাহস আছে বুকুতে সপোন আছে চকুতে আকাশ চুবৰে আকাশ চুবৰে সাহস আছে বুকুতে সপোন আছে চকুতে আকাশ চুবৰে হেৰ অসমীয়া হন নিচাৰ কবলৰ পৰা আমাক বচা আৰু সমাজখনক আজি যুৱচাম ধ্বংসৰ কৰাল গ্ৰাসত আজি কোনো গৰাকী মহিলা সুৰক্ষিত নহয় নিজৰ ঘৰতেই সমাজখন আৱৰ্জনাৰে ভৰি পৰিছে কলিজাৰ লোভিয়া তেজবোৰ কৰাল মাৰিছে অসমীয়া হওক আজিও যদি নিজক চিনি নাপাও যা গৈ যা ৰখা তলে যা এতিয়াও সময় আছে যদি বচাবৰ মন আছে হাতত হাত দে বল যাও বল যাও বল যাও
নৃত্যাংগনৰ শিল্পীসকলক আমি তেখেতসকলৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ।